দিনৰ গৰম। ৰাজ্যবাসীৰ অৱস্থা কাহিল, বিশেষকৈ গুৱাহাটী মহানগৰীত হাহাকাৰ পৰিস্থিতি। সূৰ্য যেন দেৱতা নহয়, এটা বিশালকায় দৈত্যহে। যেন এটা দৈত্যকায় ড্ৰেগনে তাৰ মুখেৰে বৰষিছে জুই, আৰু যেন এফালৰ পৰা দহি নিছে সকলোকে। ইমান গৰম, ঘৰত থাকিলে অলপ শান্তি পোৱা যায়, নহয় জানো? আৰু আমাৰ কাৰেণ্ট নাই, কালি বতাহ দিয়াৰ পৰা নাই, গোটেই ৰাতিখনো নাই। গুৱাহাটীত এইবাৰ গৰমৰ অভিলেখ ভংগ। হট কেকৰ দৰেই গৰম চৰ্চা হৈছে গৰমত। এইবাৰ নিচিনা গৰম ক'ব গ'লে পোৱাই নাই মানুহ। আপোনাৰ এতিয়া ফেনৰ তলত বহি মানুহ থাকিব পৰা নাই, বতাহ নাই, এইফালে মানুহ ওলাই আহিছে, ওলাই আহিব পৰা নাই, কাৰণ মোক গৰমত থাকিব নোৱাৰে, সেইকাৰণে ওলাই আহি কিনে অকণমান ভাবিছোঁ কুঁহিয়াৰ খাই অকণমান ঘৰলৈ যাম বুলি ভাবিছোঁ। অসমৰ ৰাইজ এনেও বিশ্ব ৰেকৰ্ড কৰাত ভাল। গুৱাহাটীত এইবাৰ গৰমে ভাঙিলে 64 বছৰীয়া পুৰণি অভিলেখ। শনিবাৰে পাৰাস্তম্ভ হৈছিলে 40.3°C। এচি ঘৰত সোমাই থকা নগণ্য কেইজনমানৰ বাহিৰে বাকী লাখ লাখ জনতাৰ কাৰো নিষ্ঠাৰ নাই। কল্ড ড্ৰিংকছ খাই, ডাবৰ পানী খাই তৰণি পোৱা নাই কোনো। আইচক্ৰীম খাই, কুঁহিয়াৰ পানী খাই গৰমৰ পৰা পৰিত্ৰাণৰ উপায় বিচাৰিছে বহুতে। সকলোৱে গৰমত ছাতি ফুটি কৰি থকাৰ সময়তে বেপাৰ ভাল হৈছে এইসকলৰ। দাম কেনেকুৱা, বৃদ্ধি হৈছে নেকি? দাম বৃদ্ধি হৈছে, বহুত বৃদ্ধি হৈছে। কিমানকে বিক্ৰী আছে? ৭০ ৰুপিছ। গৰমটো আমাৰ কাৰণে, বেপাৰৰ কাৰণে ভাল, কিন্তু আমি নিজে ভাল নাপাওঁ। আমিতো নিজে চলাব পাৰিব লাগিব, আমাৰতো দেহাই দিয়া আমিও মানে পাৰিব লাগিব। এইটো গৰমটো হ'লে আমাৰ বিক্ৰীটো ভাল হয়। গুৱাহাটীয়ে নহয়, এতিয়া ৰাজ্যৰ সকলোতে সূৰ্য দেৱতা ৰতপালি। তিনিচুকীয়া, লখিমপুৰ আদিতো উৎকট গৰমে ধৰিছে ৰাইজক। বৰষুণ এজাকৰ অপেক্ষা কৰি হামৰাও কাঢ়িছে সকলোৱে। সপোন যেন বৰষুণ যাক কেতিয়া আহিব তালৈকে বাট চাইছে সকলোৱে। গৰমৰ যি উৎকট গৰম, এই উৎকট গৰমে চাৰিওফালে আচলতে স্তব্ধ কৰিছে। আজি মই তামোলপুৰৰ ইয়াত ৰৈ আছোঁ, মই আহিছোঁ এতিয়া তামোলপুৰৰ প্ৰায়বোৰ দোকান বন্ধ। সমগ্ৰ ৰাজ্য হিটলাৰৰ গেছ চেম্বাৰলৈ পৰিণত হোৱাৰ সময়তে বৰঝাৰৰ পৰা আহিছে গা জোৰ পেলোৱা খবৰ। উৎকট গৰমৰ মাজতে ৰাজ্যত বৰষুণৰ আগজাননী দিছে বৰঝাৰস্থিত আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰ। আগন্তুক 5 দিনলৈ ৰাজ্যৰ কিছু কিছু ঠাইত মজলীয়া বৰষুণৰ সম্ভাৱনা। বৰষুণৰ লগতে ঠাই বিশেষে ধুমুহা অহাৰো সম্ভাৱনা আছে। কিছু কিছু ঠাইত দেওবাৰে নিশাও বৰষুণ অহাৰ সম্ভাৱনা প্ৰকাশ কৰিছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই। বতৰ বিজ্ঞান কেন্দ্ৰই জনোৱা মতে অসম, মেঘালয় আৰু মণিপুৰৰ কিছু ঠাইত 40-50 কিলোমিটাৰ গতিবেগত ধুমুহা অহাৰ লগতে কিছু কিছু ঠাইত আহিব ধাৰাসাৰ বৰষুণ। বংগোপসাগৰ পৃষ্ঠত উৎপত্তি হোৱা ৰিমল সামুদ্ৰিক ঘূৰ্ণীৰ ফলত উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যৰ লগতে অসমত বৰষুণৰ সম্ভাৱনা আছে। গুৱাহাটী আৰু ইছকে আছপাছ কে ক্ষেত্ৰ কি ৱেডাৰ ফৰকাষ্ট কি বাত কৰিলে তো হমলোগ এক্সপেক্ট কৰ ৰহে হ্যাঁ কি ফৰ ডে ওৱান হমলোগ এক্সপেক্ট কৰ ৰহে হ্যাঁ কি ৰেইন অৰ থাণ্ডাৰ শাৱাৰ বুড অকৰ টুৱাৰ্ডছ ইভিনিং অৰ নাইট। ম্যাক্সিমাম এন্ড মিনিমাম টেম্পারেচার্স আর মোস্ট লাইকলি টু বি 37°C এন্ড 27°C রেসপেক্টিভলি। ফর ডে টু উই আর এক্সপেক্টিং জেনারেলি ক্লাউডি স্কাই উইথ 1 or 2 স্পেলস অফ রেইন অর থান্ডার শাওয়ার্স। ম্যাক্সিমাম এন্ড মিনিমাম টেম্পারেচার্স আর মোস্ট লাইকলি টু বি 35°C এন্ড 26°C রেসপেক্টিভলি। 27, 28 আৰু 29 মে'ত অসম, মেঘালয়ৰ লগতে নাগালেণ্ড, মণিপুৰ, মিজোৰাম আৰু ত্ৰিপুৰাত 30-40 কিলোমিটাৰ গতিবেগত ধুমুহা আৰু কিছু কিছু ঠাইত বিজুলী ঢেৰেকনি আৰু ধাৰাসাৰ বৰষুণ হোৱাৰো সম্ভাৱনা আছে। এক কথাত, সোমবাৰৰ পৰা ৰাজ্যবাসীয়ে গৰমৰ পৰা পাব কিছু সকাহ। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।